গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি মই আছোঁ তেতেলিয়া জংচনত। খুব ধুনীয়াকৈ বনাইছে ফাউণ্ডেশ্যনটো, আপোনালোকে চাব পাৰে মোৰ বেকগ্ৰাউণ্ডত। মই ভিতৰ চলাটো দেখুৱাম আপোনালোকক, চাই থাকক। খুব ধুনীয়াকৈ বনাইছে, তো বলক আমি ভিতৰলৈ সোমাই যাওঁ। এইটো আপোনাৰ তেতেলিয়া ষ্টেচন, চাব পাৰে। ধুনীয়াকৈ বনাইছে, এইটো তেতেলিয়া ষ্টেচন আপোনালোকৰ, চাব পাৰে। ধুনীয়াকৈ বনাইছে, ষ্টেচনৰ ভিউটো চাই লওক। অভাৰব্ৰিজত আছোঁ মই এতিয়া। ইয়াৰ পৰা ধুনীয়া লুক এটা দেখাই আছোঁ আপোনালোকক চব। ইয়াতে ইঞ্জিন বন ৰখাই থৈছে, এইখন চাব পাৰে অভাৰব্ৰিজ। এইবোৰ কাৰেণ্টত চলিবৰ কাৰণে আপোনাৰ কাম চলি আছে পূৰ্ণগতিত। এইবোৰ ইঞ্জিন প্লেজাৰ ইণ্ডিয়া BCM 389। খুব ধুনীয়াকৈ বনাইছে ষ্টেচনটো, তলৰ পৰা ভিউ এটা দেখাই দিছোঁ। হাই গাইজ, মই আছোঁ এতিয়া তেতেলিয়া ষ্টেচনত। খুব ধুনীয়াকৈ বনাইছে ষ্টেচনটো, চাব পাৰে আপোনালোকে। মই দেখাই আছোঁ, চাই যাওক। নতুন নতুন মেচিন আনিছে এইবোৰ বনোৱাৰ কাৰণে। দেখিছে ডাঙৰ ডাঙৰ মেচিন এইবোৰ, প্লেজাৰ ইণ্ডিয়া। এইখন মালগাড়ী আহিছে, চাব পাৰে আপোনালোকে। এইবোৰ কাম কৰা মানুহ, উঠি গৈছে তক্তাৰে। এইটোৱেই হয় আপোনাৰ তেতেলিয়া জংচন। টোটেলি ক্লিয়াৰ হোৱা নাই,
হব লাহে লাহে হৈছে আৰু দেখা পাব পিছলৈ ভালকৈ এইটো তেতেলিয়া জংচন হয় খুব ধুনীয়াকৈ বনাইছে ফাউণ্ডেশ্যনটো এইটো একেবাৰে সিম্পল ভিডিঅ' এটা আছিলে মই তেতেলিয়া জংচনটো এক্সপ্ল'ৰ কৰিবলৈ চেষ্টা কৰিলোঁ তো নিশ্চয় ভাল পালে যায় আপোনালোকে যদি ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব থেংক ইউ টাটা বাই বাই